অস্কারলৈ মনোনীত হৈছে তামিল ছবি কুজাংগল। 94 সংখ্যক একাডেমি এৱাৰ্ডৰ আন্তঃৰাষ্ট্ৰীয় ফিচাৰ ফিল্ম কেটেগৰীলৈ মনোনীত হৈছে যুৱ পৰিচালক পি এছ বিনোদৰাজৰ এই ছবিখন। শনিবাৰে 15-জনীয়া বাছনি কমিটিৰ অধ্যক্ষ সেইজি এম কৰুণে এই কথা ঘোষণা কৰিছে। ফিল্ম ফেডাৰেশ্যন অফ ইণ্ডিয়াৰ সচিব সুপ্ৰাণ সেনে জনোৱা মতে 15-জনীয়া কমিটিয়ে সৰ্বসন্মতভাৱে কুজাংগল অস্কাৰলৈ মনোনীত কৰিছে। এইবাৰ এই শিতানৰ বাবে 14খন ভাৰতীয় ছবিক তালিকাভুক্ত কৰা হৈছিল। এই 14খন ছবিৰ মাজৰ পৰা পি এছ বিনোদৰাজৰ কুজাংগল মনোনীত কৰিছে বাছনি কমিটিয়ে। উল্লেখ্য যে অহা 2022 চনৰ 27 মাৰ্চত আমেৰিকাৰ লছ এঞ্জেলছত 94 সংখ্যক একাডেমি এৱাৰ্ড প্ৰদান কৰা হ'ব। কুজাংগল অস্কাৰলৈ মনোনীত হোৱাত উৎফুল্লিত হৈ পৰিছে ছবিখনৰ 31-বছৰীয়া পৰিচালক পি এছ বিনোদৰাজ। ইফালে অস্কাৰৰ বিদেশী ফিচাৰ ছবি শিতানলৈ ভাৰতে যোৱা 15 শতাধিক কেইবাখনো ছবি প্ৰেৰণ কৰি আহিছে যদিও এবাৰো বঁটা লাভ কৰিবলৈ সক্ষম হোৱা নাই। এই শিতানৰ মাত্ৰ 3খন ভাৰতীয় ছবিয়ে মূল পৰ্বত প্ৰৱেশ কৰিবলৈ সক্ষম হৈছিল। এই 3খন ছবি হৈছে 1957 চনত মেহবুব খানৰ মাডাৰ ইণ্ডিয়া, 1988 চনত মীৰা নায়ৰ ছালাম মুম্বাই আৰু 2001 চনত আশুতোষ গোৱাৰিকাৰৰ লাগান। নিউজ ডেস্ক ৰিপৰ্ট, নৰ্থ ইষ্ট নাও।